গুৱাহাটীৰ হাস্পাতালতে প্ৰসৱ হৈছিল সংগীতাৰ দুই তুলনীয়া সন্তানৰ। আৰক্ষীৰ 14 দিনৰ জিম্মাত সংগীতাই স্বীকাৰ নকৰিলেও পাশৱিক অত্যাচাৰৰ কথা স্বীকাৰ কৰিছে ৱালিউলে। পোহৰলৈ আহিছে অবৈধ সারোগেচিৰ গোপন অধ্যায়। সংগীতা ৱালিউল বৰ্তমান জেলত, কিন্তু সংগীতাৰ তুলি লোৱা দুই সন্তানৰ মাতৃক বিচাৰি এতিয়াও চলি আছে আৰক্ষীৰ তদন্ত। সেই সন্তান দুটিৰ মাতৃ বৰ্তমান আছে গুজৰাটত। আৰক্ষীয়ে লাভ কৰা তথ্যৰ মতে জি এম চি এইচত প্ৰসৱ কৰা হৈছিল কন্যা সন্তানটি, ধীৰেণপাৰাৰ হাস্পাতালত প্ৰসৱ হৈছিল ল'ৰা সন্তানটি। স্বামীৰ সৈতে বিবাহ বিচ্ছেদ হোৱাৰ পাছত আশাকৰ্মীৰ হাতত সন্তানটি গতাই দি পুনৰ বিহাৰৰ এজন লোকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছে মহিলাগৰাকী। কন্যা সন্তানটিৰ মাতৃৰ ঘৰ বৰপেটাত। তেওঁলোকে আশাকৰ্মীৰ জৰিয়তে বিক্ৰী কৰিছিল কন্যা সন্তানটিও। কেৱল ইমানেই নহয়, আৰু কেতবোৰ বিস্ফোৰক খবৰ পোহৰলৈ আহিছে। উৎপলা বসুৱে সংগীতা আৰু ৱালিউলক যোগান ধৰিছিল দুগৰাকীকৈ গৰ্ভ ভাড়া দিয়া মহিলা। সন্তান প্ৰসৱ কৰাৰ বাবদ 2 লাখ টকাও দিছিল সেই দুগৰাকী মহিলাক। স্বাস্থ্যজনিত কাৰণত সন্তান প্ৰসৱ কৰিব নোৱাৰিলে মহিলা দুগৰাকীয়ে। উৎপলা বসুৱে নিঃসন্তান দম্পতীৰ পৰা সংগ্ৰহ কৰে 10-12 লাখ টকাকৈ। গৰ্ভ ভাড়া দিয়া চাৰোগেট মাতৃগৰাকীক দিয়া হয় 2 লাখ টকা। ইতিমধ্যে গৰ্ভ ভাড়া দিয়া দুগৰাকী মহিলাক জেৰাও কৰিছে পল্টন বজাৰ আৰক্ষীয়ে। কিন্তু এতিয়াও আৰক্ষীয়ে বিচাৰি পোৱা নাই সংগীতাই সন্তান তুলি লোৱা দুগৰাকী মাতৃক। গাঁৱৰ দৰিদ্ৰ মহিলাক চাৰোগেচিৰ বেপাৰত নিয়োগ কৰে উৎপলা বসুৱে। গুৱাহাটীৰ বহু চিকিৎসকৰ সৈতে মিলি উৎপলা বসুৱে চলাইছিল কেইবাটাও চাৰোগেচি চেণ্টাৰ, কিন্তু এইসমূহৰ নাই অনুজ্ঞাপত্ৰ। ইতিমধ্যে দিছপুৰ পলিক্লিনিক আৰক্ষীয়ে চলাইছে অভিযান। উৎপলা বসুৱে আৰক্ষীৰ জেৰাত বহু চিকিৎসকৰ লৈছে নাম। আৰক্ষীৰ 14 দিনৰ জিম্মাত তুলনীয়া সন্তান দুটিক পাশৱিক অত্যাচাৰ চলোৱাৰ কথা সংগীতাই স্বীকাৰ নকৰিলেও চিকিৎসক ৱালিউলে সকলো কথা স্বীকাৰ কৰিছে আৰক্ষীৰ জেৰাত। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজুৰ সহযোগত ববিতা গগৈৰ ৰিপৰ্ট, প্ৰাগ নিউজ, গুৱাহাটী।